সেইদিনা আছিল 2023 1 জানুৱাৰী। সকলোৰে বাবে আছিল হেপী নিউ ইয়েৰ অৰ্থাৎ নৱবৰ্ষ। কিন্তু আমাৰ বাবে আছিল নৱবৰ্ষৰ লগত এক আনন্দৰে ভৰা দিন। কাৰণ এই দিনটোতে ভগৱানে আমাক নতুন বছৰত নতুন আলহী হিচাপে তোমাক আমাৰ জীৱনলৈ পঠাইছিল। আৰু আমি তোমাৰ নাম ৰাখিলোঁ আৰাধ্যা। আৰু এই দিনটোৱে আছিল আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ আৰু বিশেষ দিন। তুমি আমাৰ জীৱনত অহাৰ পৰা আমাৰ দিনবোৰ কিমান যে হাঁহি ফূৰ্তি সুখেৰে ভৰি পৰিছে, সেয়া হয়তো মই তোমাক ভাষাৰে বুজাব নোৱাৰিম। মা হোৱাৰ সুখ কিমান যে গভীৰ, সেয়া অকল তোমাৰ পৰাহে গম পাম। আৰু কি জানা, মা হোৱাৰ পৰা মই সাহসী হ'বলৈ শিকিছোঁ। মা হোৱাৰ পৰাহে বুজিলোঁ আচলতে মাতৃত্ব কি। ৰাতি শুলেও যে মই আগৰ নিচিনা গভীৰ নিদ্ৰাত নপৰোঁ। কিয় জানা? কিজানিবা তুমি সাৰ পাইছা, কিজানিবা তোমাৰ ভোক লাগিছে। শুই থাকিলেও কিমান বাৰ যে দৌৰি যাওঁ, কিজানি তুমি কান্দিছা, কিজানি তুমি উঠিছা, কিন্তু নাই, তুমি শুয়েই থাকা। আচলতে এইবোৰে চাগে মাতৃত্বৰ মমতা। এইদিনাখনে আহিছিলাহে তুমি, আৰু চোৱা না, আজি তুমি এবছৰতে ভৰি দিলা। সময়বোৰ যে ইমান সোনকালে গুচি যায়, ভাবিলে আচৰিত লাগে। যদি ধৰি ৰাখিব পাৰিলোঁ হয়, মই সঁচাই ধৰি ৰাখিলোহেঁতেন জানানে। কি কৰিবা, সময় গতিশীল, আৰু এই সময়ৰ লগত তুমিও এদিন ডাঙৰ হৈ যাবা, তুমিও আগবাঢ়ি যাবা। ইচ ৰাম, ভাবিয়ে দুখ লাগিছে মনটো পাই। এই যে বুকুত হেঁচা মাৰি ধৰোঁ তোমাক, এই যে তোমাৰ ফুটা নুফুটা মাতটো কি কৈছা মই যে বুজি পাওঁ, কিন্তু এদিন সেইবোৰো নোহোৱা হৈ যাব। তোমাক তেনেকে বুকুৰ মাজত ধৰিবও নোৱাৰিম, কাৰণ তুমি যে ডাঙৰ হৈ যাবা। কিন্তু কি কৰিম, উপায় নাই। আমিও সেই কেঁচুৱাৰ পৰাই আজি ডাঙৰ হৈ মাতৃ হ'লোঁ। কিন্তু শেষত মই মা হিচাপে মাত্ৰ এটাই বিচাৰোঁ, শুন, তুমি ডাঙৰ হৈ সুস্থ সবল আৰু ভাল সাহসী মনৰ এগৰাকী নাৰী হোৱা। নিজৰ জীৱনত সত্য পথেৰে আগুৱাই যোৱা। কাৰো উপকাৰ কৰিব নোৱাৰিলেও অন্ততঃ কাৰো অপকাৰ যাতে নকৰাকৈ তুমি আগবাঢ়ি যোৱা। আৰু মোৰ আৰু দেউতাৰ যেন গৌৰৱ অনুভৱ কৰোৱা। তোমালৈ মোৰ আৰু আমাৰ ফালৰ পৰা জন্মদিনৰ অলেখ অযুত শুভকামনা মোৰ কলিজা। মাৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ভাল পোৱা তোমালৈ। ঢেৰ চুমু চুমু চুমু। শেষত তোমাক হেপী নিউ ইয়াৰ আৰু হেপী বাৰ্থডে ওৱান্স এগেইন। I love you, my Jan. Take care forever, my baby girl.